আমি অসমীয়া মানুহ পিঠা আমাৰ দৈনন্দিন জীৱনৰ লগৰী বিহু বুলি ক'লেতো আৰু কথাই বেলেগ গতিকে আজি আমি ঠাণ্ডা দিন পৰিছে পিঠা নবনোৱাকৈ থাকিব নোৱাৰিলোঁ আৰু আজি পিঠা বনোৱাৰ কাৰণে মই পিঠাগুৰি লৈছোঁ এয়া নাৰিকল ৰুকি লৈছোঁ এয়া চেনি গুড় ইলাচি অকণমান ৰুকি লৈছোঁ আৰু গাখীৰ হাফ লিটাৰ লৈ লৈছোঁ এয়া পানী মই উতলিবলৈ দি থৈছিলোঁ পানী উতল আহিছে আৰু এতিয়া মই পানীত অকণমান নিমখো দি লৈছোঁ জোখমতে আপোনালোকে নিমখো দি ল'ব এতিয়া মই পিঠাগুড়িখিনি দি ইয়াক এটা ডো বনাই লওঁ লাহে লাহে পিঠাগুড়িখিনি দি লাহে লাহে লৰাই ইয়াক এয়া চাওক পিঠাগুড়ি মিলোৱা হৈ গৈছে জুইটো মই কমাই দিছোঁ আৰু ভালদৰে মিলাই 5 মিনিটমান সময় ইয়াক মই ঢাকি থ'ম এয়া মই ঢাকি দিছোঁ আৰু 5 মিনিট সময় ঢাকি থ'ম 5 মিনিট হৈ গৈছে মই এতিয়া ইয়াক নমাই ঠাণ্ডা হ'বলৈ থৈ দিম এইখিনি সময়তে মই গাখীৰেৰে নাৰিকলৰ পুৰখিনি বনাই গাখীৰত সৰু ইলাচি গুড়ি কৰি লৈছোঁ দি দিলোঁ 4-5টা গাখীৰখিনি উতলিবলৈ দিছোঁ এয়া গাখীৰখিনি হৈ আহিছে মই ইয়াতে নাৰিকলখিনি দি দিম আৰু ইয়াক গাখীৰৰ লগত মই ভালদৰে মিলাই দিম নাৰিকলত গাখীৰ দিলে বা গাখীৰেৰে যিকোনো বস্তু বনালে বেছি দিনলৈ ইয়াক সংৰক্ষণ কৰিব পাৰি সেইকাৰণে মই অলপ গাখীৰ দি লৈছোঁ যাতে মোৰ পিঠাখিনি এসপ্তাহ 10 দিনমান ভালে থাকে এয়া মই চেনি দি লৈছোঁ অলপ মিঠা বেছিকৈ দিছোঁ আৰু মই গুড় দি লৈছোঁ কালাৰৰ কাৰণে ৰংটো ভাল ৰঙা হোৱাৰ কাৰণে মই গুড় দি লৈছোঁ আৰু ইয়াক মই এতিয়া ভালদৰে মিলাই লওঁ এয়া নাৰিকলৰ পুৰখিনি হৈ আহি আছে আৰু অলপ হ'ব লাগিব এয়া নাৰিকলৰ পুৰখিনি প্ৰায় হৈ আহিছে হ'ব লাগিব এইখিনি হয় মানে মই পিঠা বনোৱা ডোটো প্ৰস্তুত কৰি ল'ম এয়া চাওক এয়া হৈ গৈছে ঠাণ্ডা হ'লে এইখিনি হৈ যাব এয়া চাওক মই ভালকৈ ডোটো মাৰি লৈছোঁ যাতে ৰুটি বনাওঁতে ই ফাটি নাযায় এয়া মোৰ ডো বনোৱা হৈ গৈছে মই এতিয়া ইয়াক ৰুটি বনাই ল'ম এয়া চাওক মই ৰুটি বনাই লৈছোঁ আৰু অলপ ডাঠকৈ বনাই লৈছোঁ এনেকৈ মই আৰু কেইটামান ৰুটি বনাই লওঁ ইতিমধ্যে মোৰ নাৰিকলখিনি ঠাণ্ডা হৈ আহিব এয়া মই এতিয়া পিঠা বনাম চাওক ইতিমধ্যে নাৰিকলখিনি ধুনীয়াকৈ ঠাণ্ডা হৈ আহিছে মই এয়া দি ল'ম আৰু ধুনীয়াকৈ ইয়াক মই মেৰিয়াই দি হাতেৰে চেপি দিম আৰু ইয়াক ধুনীয়াকৈ কাটি ল'ম চাওক এয়া কাটি লৈছোঁ আৰু ইয়াক মই এতিয়া
ডিজাইন কৰি দিম চাব। এয়া মোৰ পিঠা বনোৱা হৈ গৈছে, ডিজাইন দি দিছোঁ। এনেকৈ মই বাকীখিনিও বনাম আৰু মই ইয়াক সিজাম, গতিকে সিজোৱাৰ কাৰণে মই ইতিমধ্যে পানী গৰম কৰিব দিছোঁ। চাওক মই আৰু দুটা বনাই ল'ম। ধুনীয়াকৈ কাটি লৈছোঁ। আৰু মই এয়া ডিজাইন দি দিছোঁ। এয়া চাওক ধুনীয়াকৈ বনাই লৈছোঁ। বাকীখিনি এতিয়া মই বনাই ল'ম। আহক আমি বেলেগ ডিজাইনৰ আৰু এটা পিঠা বনাওঁ। এয়া মই নাৰিকল লৈ লৈছোঁ, গোটেই ৰুটিটোৰ ওপৰত দি দিম। এয়া ৰুটিটোক মই মেৰিয়াই ল'ম। চাওক কি ধুনীয়াকৈ আৰু ইয়াক মই দুইফালে মুখ বন্ধ কৰি দি দিম। এয়া চাওক মোৰ পিঠা প্ৰস্তুত হৈ গৈছে। মই এতিয়া এই পিঠা সিজাবলৈ দি দিম। আহক আমি সিজিবলৈ দিওঁ। পানী ইতিমধ্যে মোৰ উতলি উঠিছে। চাওক এয়া মই সিজিবলৈ দি দিছোঁ। এতিয়া এয়া হৈ থাকক, আমি আৰু বাকী পিঠা বনাই থাকোঁ। এয়া চাওক মোৰ পিঠা ভাপত সিজোৱা হৈ গৈছে। এতিয়া মই ইয়াক নমাম আৰু ঠাণ্ডা হ'বলৈ এৰি দিম। এয়া চাওক আমাৰ পিঠা বনোৱা সম্পূৰ্ণ হৈছে। এয়া একেখিনি সৰঞ্জামেৰে মই 3টা ডিজাইনৰ পিঠা বনাইছোঁ। এইটো ৰোল বনাইছোঁ, এইটো লাড়ু বনাইছোঁ আৰু এইটো এটা শ্বেপ দিছোঁ, যিটো সচৰাচৰ আমি কৰিয়ে থাকোঁ। আপোনালোকে এয়া বহুত ভাল পাব আৰু আপোনালোকে নিশ্চয় মোৰ চেনেলটো লাইক, কমেণ্টছ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহক আৰু আমি অলপ চাওঁ। এয়া চাওক মই ধুনীয়াকৈ ইয়াতো সেই একেখিনি বস্তুৱে সজাই লৈছোঁ, ইয়াতো সজাই লৈছোঁ। আপোনালোকে নিশ্চয় ভাল পাব। ধন্যবাদ।